অ জোন থৰ লাগি ৰলি যে ঘটনা কি শিলপৰা কপদৰে থৰ লাগি ৰলি যে কথাটো কি তহঁতি বুজা নাই নহয় পুৱাতে জুৰিয়া হালিকি দেখিলে চাগে ঐ বাওঁ চকু লৰিছে নেকি এৰা আমাৰ আকৌ বাওঁ চকুও নলৰে কোনোদিনে জুৰিয়া হালিকি দেখাও সৌভাগ্য নহয় আমিবোৰ এনেই গাভৰু হলো পাই যা নীলাজীহাত কৰবাত অ জোন এবাৰ বিহুত কি উপহাৰ দিবি ঐ এইবাৰ চাগে তহঁতি বিহুত বেয়া জমাবি নহয়নে নীলা তোমাৰ দুচকুৰে সাগৰ বিচাৰি না পালো জানা নীলা তোমাৰ দুচকুৰে সাগৰ বিচাৰি না পালো জানা পাৰাপাৰ দুচকুৰ ভাষাৰে কোৱা পলক মনৰে কথাবোৰ জানা মৰমৰ নীলা তোমাৰ দুচকুৰে সাগৰ বিচাৰি নাপালো জানা পাৰাপাৰ দুচকুৰ ভাষাৰে কোৱা পলক মনৰে কথাবোৰ জানা মৰমৰ থকা সৰকা মৰমৰ জোৱাৰত ৰাখিছো তোমাৰে চুই মনৰ নিজান কোণত কথা খাৰি বুজিছানে নাই মোৰ জানৈ কথা খাৰি বুজিছানে নাই লাহি লাহি দুটি উঠৰ কপনি কবিতানি গড়ে তোমাৰ হৃদয় জোনৰেখা ৰখি তৰা কাষ তুমি মোৰ মৰমৰ জানা জীৱন লাগি লাগি দুটি উঠৰ কপনি কবিতানি গড়ে তোমাৰ হৃদয় জোনৰেখা ৰখি তৰা কাষ তুমি মোৰ মৰমৰ জানা জীৱন ভাল পোৱা মোৰ জানা নহয় দুদিনীয়া চিৰ জীৱনলে তোমাক কৰিম লগৰীয়া সুখে দুখে থাকিবা কাষত মোৰ জানৈ সুখে দুখে থাকিবা কাষত ফুৰিছো মই কল্পনাৰ সাগৰত কালৈনো হাচিছা সৰুৱা মন হৃদয়ত যদি আহা জীৱনলে ৰাখিম তোমাক আলাসত যদি আহা জীৱনলে ৰাখিম তোমাক আলাসত নীলা তোমাৰ দুচকুৰে সাগৰত বিচাৰি নাপালো জানা পাৰাপাৰ দুচকুৰ ভাষাৰে পোৱা পলক মনৰে কথাবোৰ জানা মৰমৰ থকা সৰকাৰ মৰমৰ জোৱাৰত ৰাখিছো তোমাৰে চুই মনৰ নিজান কোণত কথা খাৰি ভাবিছানে নাই মোৰ জানৈ
কথাষাৰি ভাবিছানে নাই মোৰ জানৈ কথাষাৰি ভাবিছানে নাই মোৰ জানৈ কথাষাৰি ভাবিছানে নাই মোৰ জানৈ কথাষাৰি ভাবিছানে নাই মোৰ জানৈ কথাষাৰি ভাবিছানে ঐ মূৰত নহয় দেহাটোত দে দেহা মোৰ হাতখন হৈছে ঐ নাৰায়ণ লাহে লাহে মিহিকে দে ছোৱালীয়ে দিয়া দি দে এনেকৈ হ'বনে দেউতা কেনেকে এনেকৈ মিহিকে দে ছোৱালীয়ে হাত ফুৰুৱা দি ফুৰাই দে এইকেইটা পবালি আঙুলি তোৰ নহয় যেন আন কাৰোবাৰহে নহয় দেউতা আপোনাৰ ভুল হৈছে এইকেইটা মোৰ আঙুলি নাৰায়ণৰ আই ঐ দেহি নহয় এইকেইটা সেই বুঢ়া শগুনতে কি বকি আছে তই শুনা নাই তই এই বুঢ়া শগুনটোৰ লগত থাকি চব শিকিলি চুমা খাবলৈ পাতি দিছে লাজ চৰম নাইকিয়া পমিলা এই কাণত ধৰিছো চাই বিদ্যা শপত খাই কৰিছো জীৱনে মৰণে শৰণে সপোনে তই মোৰ পবালি আঙুলিকেইটা সি পিটিকি থাকোতে মই তোৰ বুলি ভাবিহে এনেকে চুমা এটা খাইছিলো দে হ'ব শপত খাব নালাগে কাৰ কি স্বভাৱ আছে সকলো জনা আছে চোৰে নেৰে চোৰৰ প্ৰকৃতি কুকুৰে নেৰে চাই বেলেগ দেখ জুই এইগৰাকী আজি প্ৰকৃতি মৰিলেও লগতে যায় মৰিলেও লগতে যায় হৰিশ্বৰ চাপৰ বহে খলনে দাইটি ফুট লগুণ লৈ একেবাৰে টিপটপ হৈ আহিলেও পাই চেনেহ দিয়া গাখীৰ দেই মানুহজনীয়ে দিছিলে মোকে তোক মই খুৱাইছো স্বাৰ্থতা আছে পিছত কম হয় নেকি আগতীয়াকে খালে খাই দে কিন্তু মোৰ কথাটো ৰাখিব লাগিব আকৌ খা হ'ব কটকটকে মাৰি দে শিবিত বুলি ধৰ বগা পানী মহাজন দাইটি এই পালেহি নহয় পালেহি কি পালেহি বুজা নাই নহয় ভূত ভূত বিহুত লাগিল গাত কিন্তু এটা কথা দেই এইবাৰ যদি মই সেই বৃদ্ধ পেঞ্চনডাল নাপাওঁ তেতিয়াহ'লে মই কৈ দিছো মই বাগৰ সলাবলৈ মোৰ কিন্তু বেছি দেৰি নালাগে এই অমংগলীয়া কথাবোৰ কিয় মনলৈ আনিছে ঐ অমংগল নহ'লেনো কি মংগলডাল হৈছে ঐ মহাজন বুলি মোক দুনীয়াখনে কৈ থাকে মোৰ যেন একেবাৰে 1 কোটি টকাহে আছে এইবাৰ যদি বৃদ্ধ পেঞ্চন নাপাওঁ মন্ত্ৰী MLA যদি বাগৰ সলাব পাৰে আমি নদাই বেধাই কেলে নসলাম বাদ দিয়া কিয় নহ'ব বাৰু এই হ'ল বুলিয়ে ধৰকচোন মাত্ৰ ইলেকশ্যনটো পাৰ হ'বলৈ দিয়ক ৰিজাল্টৰ 10 দিনৰ পিছত আপোনাৰ সেই বৃদ্ধ পেঞ্চন একেবাৰে ফিটিং ফিটিং ইমান নদী কথা ক'ব পৰা হ'লেও মন্ত্ৰী MLA নিচিনাকে বাপৰে বাপ ফিটিং মই মহাজন নহয় এতিয়া পেঞ্চনাৰ হৈ পৰিম নে হ'বনে হ'ব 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 এই জমনি আৰু দে দাইটি জমনি নে কত গলা পানে চৰি ঐ মোক এৰি থৈ ঐ নন্দ ঐ মোক নন্দ ঐ শুন অ এইবাৰ তই ৰাজহুৱা ভাওনাত তই কিন্তু বচন গাব লাগিব বুজিছ গাম গাম আৰু আগতকৈ তোৰ এই মাতটোৱে ভাল হৈছে বুজিছ তই আকৌ গা বুজিছ আকৌ গা ঐ কৈত গলা পানে চৰি ঐ মোক এৰি থৈ ঐ অনাথ কৰি তুমি ঐ
ঐ কৈত গইলা পানে চৰি ঐ মোক এৰি থৈ পিতাই তহঁতৰ এইবোৰ এৰিব হ'ল নেকি কাষৰ ৰুমত দাদা শুই আছে তহঁতক খং কৰিছে মায়ামী বাপুকণে কি খং কৰিছে যি বাপুকণে মোক আজিলৈকে এষাৰ ডাঙৰ কথা নকয় সেই আজিলৈকে সি মুখৰ আগত বিড়ি চিগাৰেট এটা নাখায় মদ ভাঙো নাখায় সি আজি আকৌ মোক কি খং দেখুৱাইছে দাইটিও দিনকাল একেবাৰে সলনি হল নহয় এতিয়া তোক মাৰি মই খাওঁ আৰু মোক মাৰি তই খাওঁ সেইটো ফালি চিঞৰি বিলাপ গাই থাকিলেও বুজি নাপায় বুজিছ মই এতিয়া যাওঁহে কিছুমান মানুহে বেয়াও পাব পাৰে তোক কথা কলে কিয় বেয়া পোৱা নন্দকাই নিজেতো লাহে লাহে শেষ হলাই এতিয়া এতিয়া পিতাইকো শেষ কৰিহে এৰিবা অ মৰমীয় মই কিয় শেষ হৈছো এই ডায়েটিৰ লগত মই কিয় মদ খাইছো এতিয়াও তোৰ বুজিবলৈ বাকী আছে নে তই নন্দক আজিও বুজি নেপালি অ মৰমী মিছা মিছি